আজি আপোনালোকৰ বাবে লৈ আহিছোঁ চকলেট ব্ৰেড ৰ'লৰ ৰেচিপি। নমস্কাৰ, মই হিমায়ে আপোনালোক সকলোকে হিমাছ হবিজ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ৰেচিপিটোৰ বাবে প্ৰথমে মই এটা ডেইৰী মিল্ক চকলেট লৈ লৈছোঁ। আপোনালোকে নিজৰ পচন্দ অনুযায়ীও চকলেট ল'ব পাৰিব। আৰু এই চকলেটটো মই গোটেইটো লৈ লৈছোঁ। চকলেটটো যাতে ৰুম টেম্পাৰেচাৰত থাকে সেইটো মন কৰিব, তেতিয়াহে গলাবলৈ সুবিধা হ'ব। এতিয়া মই তাতে দুচামুচমান গৰম পানী দি দিছোঁ আৰু চকলেটখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আপোনালোকে গৰম পানী সলনি গৰম গাখীৰো দিব পাৰিব। এই ৰেচিপিটো বনাবলৈ একেবাৰে সহজ, বেছি বস্তুৰো প্ৰয়োজন নাই আৰু ল'ৰা ছোৱালীয়ে খায়ো খুব ভাল পাব। যিহেতু গধূলি সময়ত ল'ৰা ছোৱালীয়ে খাবলৈ বিচাৰে কিবা এটা, এনেধৰণৰ ৰোল এটা বনাই দিলে ল'ৰা ছোৱালীয়ে খুব ভাল পাব। এয়া মোৰ চকলেটখিনি প্ৰায় গলি গৈছে, মই আৰু অকণমান পানী দি ভালদৰে মিক্স কৰি লৈছোঁ। মই মুঠতে 5 চামুচমান গৰম পানী ব্যৱহাৰ কৰিছোঁ। খুব কম সময়তে বনাব পৰা হয় এইবিধ ৰোল। ৰেচিপিটো কেনেকুৱা পালে মোক কমেণ্টত জনাবলৈ নাপাহৰিব আৰু লগতে ভিডিঅ'টি লাইক কৰি দিব। আৰু লগতে যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বেলটো অল কৰি দিব। মই এতিয়া গৰম পানীৰ ওপৰত বাতিটো ৰাখি চকলেটখিনি অকণমান 3 ছেকেণ্ডৰ বাবে গৰম কৰি লৈছোঁ যাতে চকলেটখিনি ভালদৰে মিক্স হয়। আৰু আনফালে মই এখন প্লেটত 6খন ব্ৰেড লৈছোঁ আৰু ব্ৰেডৰ ছাইডবোৰ এনেদৰে কাটি লৈছোঁ। এয়া ব্ৰেডৰ আটাইবোৰ ছাইডবোৰ কটা হৈ গ'ল আৰু এই ব্ৰেডৰ ছাইডবোৰ মই পেলাই নিদিওঁ। এই ছাইডবোৰ মই ব্ৰেড ক্ৰামৰ বাবে মিক্সিৰ বাতিটোত ভৰাই গুড়ি কৰি লৈছোঁ। এতিয়া এয়া ব্ৰেডবোৰ ছাইডবোৰ কটা হৈ গ'ল আৰু এয়া চকলেট মিশ্ৰণখিনিও ৰেডি হৈ গ'ল। এতিয়া এখন বেলনাত মই 1খন ব্ৰেড লৈ ভালদৰে চেপেটা কৰি বেলি লৈছোঁ, তেতিয়া মেৰিয়াবলৈ সুবিধা হ'ব ৰোলটো। আৰু তাতে মই হাতেৰে অলপ পানী দি দিছোঁ। বেছি পানী দিব নালাগে, মাত্ৰ অকণমান ভিজা ভিজা কৰিব লাগে হাতেৰে দি। আৰু তাতে চকলেটৰ পেষ্টটো মই অলপ মাজত লগাই দিছোঁ। বেছি ছাইডত লগালে চকলেটটো গলি ওলাই আহিব, সেয়ে মাজতে লগাই ল'ব লাগে আৰু এনেদৰে মেৰিয়াই ৰোল কৰি ল'ব লাগে। এনেদৰে 1খনো মই বেলি লৈছোঁ আৰু একেধৰণেৰে ব্ৰেডখন হাতেৰে তিয়াই মাজত চকলেট লগাই ৰোল কৰি ল'ম। এয়া ভিডিঅ'ত দেখাৰ দৰে কিমান ধুনীয়াকৈ ৰোলবোৰ হৈ গৈছে দেখিছে নিশ্চয়। এতিয়া মই এটা বাতিত 2 চামুচ ময়দা লৈছোঁ আৰু 1 চামুচ কৰ্ণফ্ল'ৰ লৈছোঁ, প্ৰয়োজন হ'লে বেছিকৈ ল'ব আপোনালোকে। আৰু তাতে এচিকোট বেকিং পাউডাৰ আৰু অকণমান নিমখ দি পানীৰে অলপ অলপকৈ গুলি লৈছোঁ। এয়া ময়দাৰ ঘোলটো ৰেডি হৈ গৈছে। ঘোলটো বেছি ডাঠ বা বেছি পাতল কৰিব নালাগে। আৰু এতিয়া ব্ৰেড ক্ৰামখিনিও লৈ লৈছোঁ 1 প্লেটত আৰু ৰোলটো এনেদৰে ময়দাৰ মিশ্ৰণটোত লেটিয়াই ব্ৰেড ক্ৰামখিনিৰ ওপৰত ভালদৰে লগাই লৈছোঁ আৰু হাতেৰে ৰোলটো ৰেডি কৰি লৈছোঁ। এতিয়া এখন কেৰাহীত ৰিফাইন তেল গৰম কৰি মধ্যমীয়া জুইত এনেদৰে ৰোলবোৰ দি গৈছোঁ এটা এটাকৈ আৰু ৰঙচুৱা হ'লে এনেদৰে কাঢ়ি ৰাখিছোঁ। আৰু এয়া দ্বিতীয়টো ৰোল দি দিছোঁ। এনেদৰে সোণালী বৰণ হৈ যায় ৰোলবোৰ দেখিবলৈ খুব ধুনীয়া হয় আৰু ল'ৰা ছোৱালীয়ে খাই খুব ভাল পায়। মচমচীয়া হয় যিহেতু ব্ৰেড দিয়াৰ বাবে। এনেদৰে মই আটাইবোৰ ৰোল ৰেডি কৰি লৈছোঁ আৰু এয়া কিমান টান আৰু খৰখৰীয়া নিচিনা হৈছে দেখিছেনে। আৰু মোৰ আটাইকেইটা ৰোল ৰেডি হৈ গ'ল। এয়া মই কাটি দেখাইছোঁ কিমান ধুনীয়া হৈছে দেখিছেনে, চকলেট ব্ৰেড ৰোল।